সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইন্ডৰ অন্য এটা ভিডিওলৈ স্বাগতম জনাইছো। আজিৰ ভিডিওটোৰ আৰম্ভণি কৰাৰ আগতে সকলোলৈকে মোৰ তৰফৰ পৰা বহাগ বিহুৰ হিয়া ভৰা উলগ যাছিলো। আপোনালোকৰ যাতে অসমীয়া নৱবৰ্ষটো ভালে কুশলে যায় তাৰে কামনা কৰিছো। বহাগ বিহুটো হৈছে আমাৰ অসমৰ মেইন বিহু, আটাইতকৈ ডাঙৰ বিহু আৰু নৱবৰ্ষৰ এইটোৱে আৰম্ভণি। আমাৰ ইংৰাজী কেলেণ্ডাৰ মতে জানুৱাৰীত আৰম্ভ হয়, কিন্তু অসমীয়া কেলেণ্ডাৰ মতে আমাৰ এইটোৱে আমাৰ প্ৰথম বছৰৰ আৰম্ভণি। গতিকে আপোনালোকৰ বছৰৰ আৰম্ভণিটো যাতে ভালে কুশলে যায় তাৰে কামনা কৰিছোঁ। আজি আপোনালোকৰ বাবে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, লগতে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে। মই শ্ৰী প্ৰাণজিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে, আৰু এইটো এটা খুবেই ভাল খবৰ। কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা জনাইছে যে যিবিলাক অঞ্চলত নেকি বৰ্তমান কেবুল টিভি নাই, সেইবিলাক অঞ্চলত অসম ভাৰত চৰকাৰৰ তৰফৰ পৰা ডি ডি ফ্ৰী ডিছ প্ৰদান কৰা হ'ব বিনামূল্যে। টিভিটো প্ৰদান নকৰে, কিন্তু কেৱল ডিছখনে প্ৰদান কৰিব, বাকী টিভিটো আপোনালোকে নিজেই কিনিব লাগিব। যিবিলাক অঞ্চলত কেবুল টিভিৰ কানেকশ্যন নাই সেইবিলাক অঞ্চলতহে দিব, কিন্তু যিবিলাকত নেকি কেবুল টিভিৰ কানেকশ্যন অলৰেডি আছে সেইবিলাকত নিদিয়ে। প্ৰায় 1.5 লাখ লোকক ডি ডি ফ্ৰী ডিছ প্ৰদান কৰিব বুলি জনাইছে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা। এই ডি ডি ফ্ৰী ডিছ যিটো নেকি কোম্পেনী, সেইটো হৈছে আমাৰ ভাৰত চৰকাৰৰ, আৰু সেইকাৰণে ফ্ৰীকৈ প্ৰদান কৰিম বুলি কৈছে। টিভিটো কিন্তু প্ৰদান নকৰে, টিভিটো আপুনি নিজেই কিনিব লাগিব, খালী ডিছখনে আপোনালোকক ফ্ৰীকৈ প্ৰদান কৰিব। তো আপোনালোকৰ অঞ্চলত বাৰু কেবুল টিভিৰ কানেকশ্যন আছেনে নাই কমেণ্ট এটা কৰি জনাব। আমাৰ ইয়াত বাৰু নাই, আপোনালোকৰ তাত আছেনে নাই কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে, বৰ্তমান হিন্দী ভাষাটো বাধ্যতামূলক ভাষা হিচাপে কৰিব বিচাৰিছে কেন্দ্ৰীয় বিজেপি চৰকাৰে। কিন্তু সকলো জেগাতে মানি লৈছে বাৰু, য'ত য'ত নেকি বিজেপি চৰকাৰ আছে তাত তাত মানি লৈছে যে হিন্দী ভাষাটো বাধ্যতামূলক কৰক। আমাৰ অসমতো অসম চৰকাৰে মানি লৈছে, কিন্তু জনসাধাৰণে বাৰু মনা নাই যে হিন্দী ভাষাটো আমাৰ বাধ্যতামূলক ভাষা হওক বুলি। কিন্তু তামিলনাডুত বিজেপি চৰকাৰ, আপোনালোকে জানে, কিন্তু তামিলনাডুৰ ৰাজ্যিক সভাপতি তেখেতে কৈছে যে তামিলনাডুত হিন্দী ভাষাটো কেতিয়াও বাধ্যতামূলক ভাষা হিচাপে লোৱা নহ'ব বুলি জনাইছে। তেওঁলোকে নিজৰ ৰাজ্যৰ কথা চিন্তা কৰে, সেইকাৰণে তেওঁলোকে নালাগে বুলি কৈছে। কিন্তু আমাৰ অসমত হিন্দী ভাষাটো বাধ্যতামূলক কৰিব বিচাৰিছে, আৰু তাৰেই কিছুমানে প্ৰতিবাদো কৰিছে। তো আপুনি বাৰু হিন্দী ভাষাটো বাধ্যতামূলক ভাষা হিচাপে বিচাৰে নে নিবিচাৰে কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, 10 তাৰিখ হৈছে প্ৰত্যেক মাহৰ পেঞ্চনৰ তাৰিখ। 10 তাৰিখ বাৰু পাৰ হৈ গ'ল, আপোনালোকে বাৰু 10 তাৰিখে আপোনালোকৰ পেঞ্চন পালেনে নাই? অৰুণোদয় লগতে দীনদয়াল লগতে যিমানবিলাক নেকি পেঞ্চন পায় সকলোবিলাক পেঞ্চন 10 তাৰিখৰ দিনাখন অসম চৰকাৰে ৰিলিজ কৰি দিছে। তো আপুনিও যদি অৰুণোদয় দীনদয়াল এইবিলাক আঁচনিৰ অধীনত পইচা পায়, তেনেহ'লে আপুনি আপোনাৰ একাউণ্টটো চেক কৰক। 10 তাৰিখৰ দিনাখন পইচা ট্ৰান্সফাৰ কৰি দিয়া হৈছে অসম চৰকাৰৰ তৰফৰ পৰা। আপোনাৰ একাউণ্টত যদি সোমোৱা নাই, তেনেহ'লে আপোনাৰ একাউণ্টৰ কিবা KYC-CYC লাগি থাকিব পাৰে, সেইবিলাক ঠিক কৰক, শীঘ্ৰেই আপোনাৰ একাউণ্টতো পইচা সোমাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, এই খবৰটো আপোনালোকক অকণমান এৱাৰনেছ কৰিবৰ কাৰণে দিছোঁ। আপোনালোকে জানে বৰ্তমান পেট্ৰলৰ দাম কিমান হৈছে, প্ৰায় 100ৰ ওপৰত হ'লগৈ, 111 টকামান হ'ল পেট্ৰলৰ দাম বৰ্তমান অসমত। আৰু 111 টকাৰ পেট্ৰল যেতিয়া নেকি আপুনি ভৰাবলৈ যাব, তেতিয়া আকৌ কি কৰে, ডিপুবিলাকত অলপ জালিয়াতি কৰে। আৰু আপোনালোকে যদি 1 লিটাৰ তেল ভৰাই তাৰ পৰা 100 গ্ৰাম 200 গ্ৰাম পেট্ৰল মাৰি দিয়ে, আপোনালোকে মেচিনত ঠিকেই দেখিব যে ঠিকেই আছে, 1 লিটাৰ তেল ভৰাইছোঁ, কিন্তু আপোনাৰ গাড়ীত আকৌ 1 লিটাৰ তেল আহি নাপায়। প্ৰায়বিলাক ডিপুৱে এই কামটো কৰে আৰু সময়ে সময়ে প্ৰমাণো হৈ যায়। এতিয়া বোকাঘাটতো তেনেকুৱা এটা জালিয়াতি ধৰা পৰিছে। বোকাঘাটতো আপোনাৰ মিটাৰত দেখাই ঠিকেই যে পেট্ৰল 100 টকাৰ ভৰাইছে, কিন্তু 100 টকাৰ যিমান পেট্ৰল পাব লাগে সিমানটো গাড়ীত নোসোমায়। তো আপোনালোকক সেইকাৰণে আজি এটা সৰু টিপছ দিব বিচাৰোঁ, যদি আপোনালোকে কেতিয়াবা পেট্ৰল ভৰাবলৈ যায়, তেনেহ'লে কেতিয়াও 100 টকা 200 টকা 500 টকা 1000 টকা এনেকুৱা যুগ্ম সংখ্যাৰ পেট্ৰল কেতিয়াও আপোনালোকে নভৰাব। পাৰিলে পৰাপক্ষত অযুগ্ম সংখ্যাৰ পেট্ৰল ভৰাবলৈ চাব, 105 টকা 103 টকা 107 টকা বা 501 টকা 503 টকা এনেকুৱা ধৰণৰ পইচা ভৰাবলৈ চাব, তেতিয়া আপোনালোকৰ পৰা পেট্ৰল মাৰিব নোৱাৰে। এইটো মই কোৱা নাই, ডাঙৰ ডাঙৰ বহু মানুহে কৈছে, গতিকে আপোনালোকে যদি ট্ৰাই কৰি চাব বিচাৰে কৰি চাব, অকণমান হ'লেও তেল আপোনালোকে জোখত পাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, প্ৰধানমন্ত্ৰী
কিষাণ যোজনা আপোনালোকে বাৰু পইচা পায় নেকি? যদি আপোনালোকে পইচা পায় তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ, খুব শীঘ্ৰেই প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ যি নেকি 11 নম্বৰ কিস্তি দিব, সেই 11 নম্বৰ কিস্তিটো এই এপ্ৰিল মাহৰ ভিতৰতে হয়তো ট্ৰান্সফাৰ কৰিব পাৰে বুলি জনাইছে। নহ'লে 31 জুলাইৰ ভিতৰত, 1 এপ্ৰিলৰ পৰা 31 জুলাইৰ ভিতৰত ট্ৰান্সফাৰ কৰিব বুলি জনাইছে। তো আপুনি একাউণ্টটো চেক কৰি চাব, আপোনাৰ একাউণ্টত হয়তো পইচা সোমাব পাৰে। একেবাৰে শেষৰটো খবৰৰ ফালে, এতিয়া চাইবাৰ অপৰাধীয়ে টাৰ্গেট কৰি লৈছে আমাৰ অসমক। অসমৰ বহুতো ইউটিউবাৰৰ চেনেল বৰ্তমান হেক হৈছে আৰু তাৰ পাছতে এইবাৰ ইণ্ডিয়ান অইলৰ অফিচিয়েল ৱেবছাইট হেক কৰিছে। আমাৰ অসমৰ যিটো নেকি অফিচিয়েল ৱেবছাইট, সেই ৱেবছাইটটো তেওঁলোকে হেক কৰিছে আৰু হেক কৰি 55 কোটি টকাৰ দাবী কৰিছে। আৰু চাইবাৰ হেকাৰসকলে কৈছে বোলে যদি 55 কোটি টকা নিদিয়ে তেনেহ'লে আৰু মাৰাত্মক ভাইৰাছ ভৰাই দিব ইণ্ডিয়ান অইলৰ ৱেবছাইটত। এতিয়া পা মজাটো, এই ক্ৰাইমবিলাক কিয় ইমান বাঢ়িছে নাজানো, কিন্তু আপোনালোকে যদি ইউটিউব চলায়, ফেচবুক চলায়, ইনষ্টাগ্ৰাম চলায়, হোৱাটছআপ চলায়, এইবিলাক যদি চলায় অকণমান সতৰ্কতাৰে কাম কৰিব, কাৰণ এতিয়া চাইবাৰ অপৰাধীৰ চকু আমাৰ অসমৰ একাউণ্টবিলাকৰ ওপৰত। কালি মইতো চক্ট হৈ গৈছিলোঁ, মোৰ চেনেলটো পূৰা হেৰি হৈ গৈছে, এৰ'ৰ দেখাই দিছিলে। এইটো ইউটিউবৰে অকণ প্ৰব্লেম আছিলে, মই ভাবিছিলোঁ চেনেল মোৰো শেষ হৈ গ'ল নেকি, কিন্তু টেনশ্যন নাই বাৰু, চেনেল মোৰ ঠিকেই আছিলে, ইউটিউবৰ কালি অকণমান প্ৰব্লেম দিছিলে। তো এইকেইটাই হৈছে আজিৰ দিনটো জনাবলগীয়া খবৰ। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ এনেধৰণৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।